প্ৰডাক্ট আহিলে এটা সৰুকৈ ভিডিঅ' বনাই থ'ব যাতে আপোনালোকৰ সুবিধা হয়, ডিকাপৰ সময়ত যাতে দেখাবলৈ সুবিধা হয় যে এই প্ৰডাক্টটোৱে সেই প্ৰডাক্টটো হয়, কাৰণ এনেকুৱা এটা অদ্ভুত বস্তু পঠিয়াই থকা মিছ'য়ে সেইটো আপোনালোকেও কেতিয়াও কল্পনাও কৰিব নোৱাৰে। হাই ফ্ৰেণ্ডছ, কি খবৰ? আৰু মই আজি বহুত দিনৰ মূৰত এটা জেগালৈ গৈ আছোঁ, সেইটো হৈ গ'ল নগাঁৱলৈ। নগাঁও বাহঁতৰ ঘৰ হয়, আৰু মই লাষ্ট কেতিয়া গৈছিলোঁ মোৰ মনতেই নাই। আজি মই বহুত দিনৰ মূৰত, মানে দুবছৰমান হৈ গ'ল, দুবছৰমানৰ মূৰত মই যাবলৈ ওলাই আছোঁ নগাঁৱলৈ। আৰু তাত গৈ মই কি কি কৰোঁ, কি কি নাই, আৰু কেইখনমান দোকানো যাম, মই আপোনালোকক গোটেইখিনি দেখাম। তাতে আহোঁ, নগাঁৱৰ মেইন যিটো টাউনত আছিলে আৰু তাৰপৰা শ্বিফ্টটো হ'ল গাঁৱৰ ঘৰলৈ, মই সেয়াও দেখা নাই। গতিকে পাৰিলে মই এটা হোম ট্যুৰ দিম, গোটেই জেগাখিনি দেখুৱাম কেনেকুৱা, এটা কুল পৰিৱেশ হয়, গোটেইখিনি আপোনালোকক দেখাম। তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকক। আমি আহি পেলাই পাই গ'লোঁ পৰুৱা চাৰিআলি, আৰু এতিয়া আমি তেল ভৰাই আছোঁ ইয়াত, আৰু মুখতে আছে আমাৰ এইখন ব্ৰিজা, নতুন চালিয়া ব্ৰিজা এখন, আৰু মোৰ এইটো হৈ গ'ল ফেভৰেট কালাৰ। তাতে ব্ৰিজাখন এতিয়া মজা লাগিছে, নতুন যে বিৰাট ধুনীয়া লাগিছে ন প্ৰাণজিত? কিন্তু মহিন্দ্ৰা গাড়ী, মহিন্দ্ৰা ইয়াতকৈ ফাৰ বেটাৰ। গ'লো আৰু, আমি আহি গ'লো আৰু ৰখিছোঁ আমি আমনি, প্ৰাণজিতো বহি আছে আৰু ফোনত কথা পাতি আছে, সেইফালে চাহ বনাই আছে, মস্ত এটা হেৰিয়াত। দাদা, দোকানত ছাটাৰ টাইম যে কিয় বন্ধ নকৰে নেকি? ৰাতি 24 সেইকাৰণে ছাটাৰে নাই দোকানত, মানে কেতিয়াও বন্ধ কৰিব নোৱাৰে। অসম বন্ধ কি কৰে তেতিয়া বন্ধটো? অঁ, তেতিয়া পৰ্দা লগাই দিয়ে। আৰু এয়া চাওক, দোকানত ছাটাৰে নাই, মানে বন্ধৰ কোনো চিষ্টেমেই নাই, 24 hours হয়। আমি আহি ঘৰ পাই গ'লোহি, আৰু চিখাই লগালগ আহি পাওঁতে ধুনীয়াকৈ চাহ এটা লগাই দিছে, আৰু ভাত ভৰি ধুনীয়াকৈ আমি ধুনীয়াকৈ চাহ খাইছোঁ। চাওক, এইফালে তাই খীৰ বনাইছে, বিস্কুট, চাহ, পিঠা, নিমকি, মজা না তোমাৰ ফেভৰেট পিঠা? আৰু এইফালে ৰিচুৱে ধুনীয়াকৈ আহি একে বিছনালৈ লৈছে, তাৰপৰা চিখা লাগিছে নহয়, চাহৰ একদম প্লেট লৈ আহিছে। তই বোলে আকৌ নাখাও? দেখাইছ কি কথা পাতি আছে দেউতাকৰ লগত? ভাইটিৰ ঘৰলে আহি আছে, কেনেকে ই ডগিটো ভুকিছে পুৰা, মানে প্ৰথমতে মানুহখিনি গোটেইখিনি চিনাকি হৈ লৈছে, তাৰপিছত নুভুকে আৰু। তেতিয়া ভৰাই থৈ দিব পাৰি নেকি? ভয় লাগে, কি কৰিছা কুকুৰ? আমি আহিছোঁ এতিয়া শিখাহঁতৰ ঘৰলৈ, শিখাহঁতৰ মানে মেইন ঘৰলৈ উঠি যাওঁ, আৰু তাতে ৰিচু আহি দেখিছে নহয় কেনেকৈ ফুৰি গ'ল সি পূৰা আহি গ'লে কি, আৰু ইহঁতৰ ঘৰত মেইন এটা ধুনীয়া বস্তু আছে, মই সেইটো দেখাই আছোঁ আপোনালোকক। এইটো এইটো আছে, এইটো আই কেনি আই ফালি আৰু ৰিচুক আজি মই ফাৰ্ষ্ট চাৰ্ট পিন্ধাই আনিছো, চাৰ্ট আৰু দেখিছে নহয় এয়া পেণ্ট, পেণ্ট এইফালে দীঘল হৈ গৈছে, চাৰ্ট পেণ্ট আজি জীৱনত প্ৰথমবাৰ পিন্ধিছা তুমি? অ' হয় হয় হয়, মিতালী তেন্তে তেজপুৰ গ'লে যাবা, বাই বাই, লাটু বাই বাই। আৰু চুকৈ দিয়া ধামাকা বুম, শিখাহঁতৰ ঘৰৰ পৰা আমি ডাইৰেক্ট আহিলো চব ক'লে নখোৱা, এখন হৈ গ'ল নখোৱা যতীন বৰাৰ হয়, আৰু তাত আমি যাম আৰু আজি খাম, আৰু আপোনালোকো দেখাম। আগতে মই খাইছোঁ, ইয়াতে বিৰাটেই টেষ্টি হয়, আজি আপোনালোককো দেখাম ইয়াতে কেনেকুৱা কেনেকুৱা বস্তু দিয়ে আৰু খালি কি কি থাকে, ব'লক তেনেহ'লে। Wake up, really gonna rise in the sun. Step two, get some good, some food in you. Step three, grow hard about what you wanna do. Step four, everybody just do your thing. Wake up! Sikhailo, yasa, ifalai, Risuk, ha?
সি চাই আছে, সি ভাবিছে কত আহিছো এয়া, হয় নাই হৈছে নেকি, হৈছে আৰু মানুহ চাওক পুৰা ভিৰ হৈ আছে ইয়াত। দাদা এতে যতীন বৰা দাদা নাহে, মাজে মাজে আহে হয় নেকি, আজিতো লগ নাপাওঁ, লগ পাম বুলি আহিছিলোঁ দাদা, হয় নেকি, ঘৰ ইয়াতে হয় তেওঁৰ, হয় নেকি। Step 1, wake up early, gonna rise with the sun. Step 2, get some good, some food in you. Step 3, think grow hard about what you wanna be. Step 4, fuck everybody, just do your thing. Wake up, today's gonna be a good day. Wake up, today's gonna be a good day. Wake up, today's gonna be a good day. মই এতিয়া সিটটো চেঞ্জ কৰো, কাৰণ এফালে আছে ফুলাৰ শিখা গুচি গ'ল, মই এতিয়া ইয়াত গুচি যাম। খানা আহি ৰেডি, আমাৰ খানাত আছিলে ভাত, এটা চব্জি, দালি, মাটি দাইল, খাৰ তৰকাৰী, পাপৰ, আলু পিটিকা, আৰু বহুত ধুনীয়া ধুনীয়া খানা আছিলে। খানাটো মানে বিৰাট বেছি টেষ্টি লাগিছিলে খাই কিনে, খানা মজা আছিলে, তামাম লাগিলে, আগতেও খাই আহিছোঁ, বিৰাটে ধুনীয়া হয়, আৰু আজিও খালোঁ, কিন্তু মজা লাগিলে খানাটো। আৰু লাষ্টত যিটো চুইচ দিয়ে, মানে যিটো পায়স দিয়ে, সেইটো মোৰ সবচে ফেভৰেট, আৰু মজাকৈ আহিব পাৰে, আপোনালোকে খাব পাৰে ইয়াতে, ন খোৱা দেই, মনত ৰাখিব। ঘৰ আহি পাই আমি শিখাহঁতক ৰাখিলোঁ, আৰু বৰষুণৰ বোটত মইনা নুঠে মটৰত, কিন্তু আমি মটৰত উঠি যাম, আমি তেজপুৰলৈ, আমি ঘৰলৈ যাবলৈ ওলাই আছোঁ, এতিয়া ৰেডি হৈ গ'লোঁ আমি পুৰা। আৰু চবতকৈ ইয়াৰ এটা বস্তু ভাল লাগে, গাঁৱলীয়া পৰিৱেশত থাকি পেলাই, কাৰণ আমিতো ইমান সৰুৰ পৰা ডাঙৰ হ'লোঁ, গাঁৱলীয়া পৰিৱেশ নাই, চ' ইয়াত আহি পেলাই বেছি বিৰাট ভাল লাগিলে। আৰু চবতকৈ বেষ্ট লাগে এই যিজোপা আপোনালোকে গছ দেখিছে, এইজোপা যে গছ দেখাইছোঁ যে, এই গছজোপা হৈ গ'ল চন্দনৰ গছ, সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ, কিন্তু এনেকৈ কাৰো গেটৰ ওচৰত এনেকৈ চন্দন গছ দেখা নাই, এইজোপাই চাওক চন্দন গছ, এয়া চন্দন গছৰ পাত, বিৰাট ধুনীয়া এটা পৰিৱেশ। আৰু এইফালে নাই কমেও কিমানমান মাটি আছে ক'লে অভিজিত দা, অভিজিত দা পিছফালে কিমানমান আছে মাটি আছে, এইফালে এইফালে পুৰা 3 বিঘামানৰ এটা প্ৰপাৰ্টি, বিৰাট ধুনীয়া, একদম নেচাৰেল, আৰু ঠাণ্ডা ঠাণ্ডা, আৰু হাতত লৈ লৈছোঁ এয়া কিৱিৰ জুচ, আৰু ঘৰ আহি পায়ে মই ভাবিলোঁ এটা আপোনালোকক মিছ' কুৰ্তা অৰ্ডাৰ দিছিলোঁ, সেইটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, কিন্তু কুৰ্তাটো ইমান বেছি বেয়া আহিলে, মানে ফটাক আনি পঠিয়াইছে সিহঁতি, মিছ'ৰ পৰা আজিলৈকে এনেকুৱা প্ৰডাক্ট মোলৈ অহা নাছিলে, বহুত কমপ্লেইন শুনি আছিলোঁ মিছ'ৰ, কিন্তু এনেকুৱা বেয়া প্ৰডাক্ট আহিব বুলি মই একদম সপোনতো ভবা নাছিলোঁ। এইটো মানে মই কেনেকৈ ৰিটাৰ্ণ কৰিম, আৰু ৰিটাৰ্ণ কৰা মানুহকেইটাইও এইটো মানে কি হিচাপত নিব মই সেইটোও গম নাপাওঁ, নিয়ে নে নিনিয়ে তাৰো ঠিক নাই। মই এটা মিছ'ৰ পৰা কুৰ্তা লৈছিলোঁ, বায়ে দিছিলে কুৰ্তাটো, কুৰ্তাটো চাওকচোন কি অৱস্থাত পঠিয়াইছে, এইটো কি কুৰ্তা, এইটো ফটা কানি কাপোৰ পঠিয়াইছোঁ চাওক, এইটো কিও খুলি নাচাওঁ মই, মানে মিছ'ত এনেকুৱা বেয়াকৈ কমপ্লেইন দিম নহয় মই এইটোৰ ওপৰত, মোৰ বহুত বেছি খং উঠিছে দেখাত, এইটো এয়া চাওক অৱস্থা চাওক, মিছ'ৰ পৰা অহা বস্তু, মিছ'ৰ এনেকুৱা ৰিভিউ হ'লে কি হ'ব বাৰু, এয়া কাপোৰ পঠিয়াইছে মিছ'ৰ পৰা, আৰু কাপোৰযোৰ পৰা ধূলি ওলাইছে চাওক, মই আহিয়ে কি ঝাৰু ল'ব লগা হৈছে, খুলিয়ে কি মই ঝাৰু ল'ব লগা হৈছে, ইমানখিনি ধূলিয়ে ওলাইছে কাপোৰযোৰৰ পৰা, এনেকুৱা প্ৰডাক্ট আহিলে ন পিক আপ ল'বলৈও দিগদাৰ হৈছে, ইমানেই মানে কি বুলি পিক আপ ল'ব এতিয়া। চ' আপোনালোকৰ মিছ'ৰ পৰা কিবা প্ৰডাক্ট আহিলে এটা সৰুকৈ ভিডিঅ' বনাই থ'ব, যাতে আপোনালোকৰ সুবিধা হয় দেখাবৰ কাৰণে, যে সেই প্ৰডাক্টটোৱে মানে পিক আপৰ সময়ত যাতে দেখাবলৈ সুবিধা হয় যে এই প্ৰডাক্টটোৱে সেই প্ৰডাক্টটো হয়, কাৰণ এনেকুৱা এটা অদ্ভুত বস্তু পঠিয়াই নহয় মিছ'ৰ, সেইটো আপোনালোকেও কেতিয়াও কল্পনাও কৰিব নোৱাৰে।